ভাগ্য সলনি হওয়ার পূর্বে মানুহে লাভ করে বিশটা অদ্ভুত সংকেত। এই বিশটা সংকেতের এটাও যদি আপনি লাভ করে তেন্তে জানিব আপনার ভাগ্য সলনি হবলৈ গৈ আছে। হয়তো আপনিও এনেকুৱা সংকেত লাভ করব পাৰে, সেইবাবে এই ভিডিওটো শেষলৈকে চাব। নমস্কার, মই কৃষ্ণ ভূঞা, আপুনি চাই আছে বি পজিটিভ, এন অলওয়েজ বি পজিটিভ। ভাল দিন অহার পূর্বে কিছু শুভ ঘটনা আমার জীবনত ঘটিবলৈ আরম্ভ করে। যদি পুয়াই পুয়াই জীবনত কিছু পরিবর্তন দেখে তেন্তে আপুনি বুঝিব আপোনাৰ জীবনত সৌভাগ্যৰ দুৱাৰ মুকলি হবলৈ গৈ আছে। সকলোৱে জীবনত সুখ সমৃদ্ধি বিচাৰে, সকলোৱে বিচাৰে জীৱনৰ বেয়াখিনি দূৰ হওক আৰু বেয়া দিন কেতিয়াও নাহক। কিন্তু এয়া কেতিয়াও সম্ভৱ নহয়। বেয়া দিন পাৰ কৰাটো সকলোৰে বাবে বহুত বেছি কষ্টকৰ। কিন্তু এই বেয়া দিন চলি থাকোঁতেই এনেকুৱা কিছুমান সংকেত মানুহে লাভ কৰে যিখিনিৰ পৰা আপুনি সহজেই অনুমান কৰি ল'ব পাৰিব আপোনাৰ ভাল দিন আহি আছে। এই সংকেতবোৰৰ বিষয়ে জ্যোতিষ শাস্ত্ৰই উল্লেখ কৰিছে। সময় সকলোৰে বাবে কেতিয়াও একে নাযায়। কেতিয়াবা যদি ভাল সময়, আন কেতিয়াবা আকৌ বেয়া সময়। যদি আজি আপোনাৰ বেয়া সময় চলি আছে তেন্তে মনত ৰাখিব এদিন আপোনাৰ জীৱনলৈ ভাল দিনো আহিব। এয়াই চিৰন্তন, প্ৰকৃতিও তেনেকুৱাই। প্ৰতিটো ৰাতিৰ শেষত দিন যেনেকৈ আহে দুখো তেনেকুৱাই। হাজাৰ দুখ থাকিলেও এদিন সুখ আহিবই, এয়াই চিৰন্তন সত্য, এয়াই জীৱন চক্ৰ। বেয়া সময় চলি আছে মানে ভাল সময় আহিবই, ভাল সময় চলি আছে মানে আপুনি বেয়া সময়ৰ বাবেও সাজু থাকিব লাগিব। ভাল দিনবোৰ সদায় হাঁহি ফূৰ্তিৰে পাৰ হৈ যায়, কিন্তু বেয়া সময়খিনি পাৰ হোৱাটো বৰ বেছি কঠিন সময়। বেয়া সময়ত এটাই প্ৰতীক্ষা থাকে, কেতিয়া এই সময়খিনি পাৰ হ'ব, কেতিয়া ভাল দিন আহিব। এনেকুৱা সময়খিনিত আপুনি এনে কিছুমান সংকেত লাভ কৰিব যিখিনিয়ে স্পষ্ট কৰি দিব আপোনাৰ ভাল দিন আহি আছে। সেই সংকেতবোৰৰ বিষয়ে আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিম। আপোনাৰ ভাল সময় যে চলি থকা নাই তাৰো আপুনি কিছু সংকেত লাভ কৰিব। ঘৰখনত কিছুমান অদ্ভুত স্থবিৰতা দেখিবলৈ পাব আপুনি। গাইজনীক কিবা খুৱাব বিচাৰিলেও আপোনাৰ হাতেৰে একোৱেই নাখাব। আমাৰ জীৱনলৈ যেতিয়াই ভাল বা বেয়া সময় আহে আমাক প্ৰকৃতিয়ে কিছু সংকেত দিয়ে। আমি সেইবোৰৰ বিষয়ে ইমান ভালকৈ নাজানো বাবেই সেই সংকেতবোৰ আমি বুজি নাপাওঁ। সেইবাবে এই ভিডিঅ'টোত আজি আপুনি সেই সংকেতবোৰৰ বিষয়েও জানিব পাৰিব। আহক জানি লওঁ আমাৰ জীৱনলৈ ভাল সময় অহাৰ পূৰ্বে কোনবোৰ শুভকাৰ্য আমাৰ জীৱনত হ'বলৈ আৰম্ভ কৰে। আপোনাৰ ঘৰৰ চৌহদত বা ঘৰৰ চালত যদি কাউৰীয়ে কলকলায় তেন্তে বুজিব আপোনাৰ ঘৰলৈ আলহী আহিব বা আপোনাৰ সম্পৰ্কীয় লোক আহিব। যদি বগা গাই গৰু ঘৰৰ চৌহদত সোমাই চিঞৰিছে তেন্তে বুজিব আপোনাৰ ঘৰৰ সুখ সমৃদ্ধি বৃদ্ধি হ'বলৈ গৈ আছে। যদি দেখিছে গাইজনী আপোনাৰ ঘৰলৈ সোমাই আহিছে তেতিয়া গাইজনীক পেট ভৰাই খাবলৈ দিব আৰু গোমাতাৰ সেৱা ল'বলৈ একেবাৰে নাপাহৰিব। খেতিডৰা বা আপোনাৰ বাগিচাখনলৈ অহা গাইজনীয়ে লক্ষ্মী অহাৰ সংকেতহে প্ৰদান কৰে, সেইবাবে গাইজনীক খেদি পঠিয়াবলৈ চেষ্টা নকৰিব। গাইজনী ক'ৰবাৰ পৰা আহি আপোনাৰ পদূলিত ৰৈ গ'লে ঘৰত গাইজনীয়ে খাব পৰা যিয়েই বস্তু আছে সেয়া উলিয়াই দিব। এনেকুৱা কৰিলে আপুনি শুভ ফল লাভ কৰিব। ইয়াৰ পিছৰ সংকেতটো হ'ল, যদি পুৱা উঠিয়েই মন্দিৰৰ ভজন কীৰ্তন শংখ ঘণ্টা ধ্বনি আপুনি শুনে এয়া খুবেই ভাল বুলি কোৱা হয়। যদি ক'ৰবালৈ গৈ থকাৰ পথত সোঁফালে বান্দৰ দেখে তেন্তে সেয়া হাতলৈ ধন অহাৰ সংকেত বুলি বিশ্বাস কৰা হয়। যদি যাত্ৰাপথত সম্পূৰ্ণ শৃংগাৰসহ নগইনা দেখা পায় তেন্তে এইখিনিও শুভ সংকেত বুলিয়েই বিশ্বাস কৰা হয়। যদি পুৱা উঠিয়েই শ্ৰীফল বা নাৰিকলৰ দৰ্শন আপোনাৰ হয় তেন্তে বুজিব কিবা ভাল খবৰ আপুনি লাভ কৰিবলৈ গৈ আছে। সেইবাবে পুৱা উঠিয়েই পূজাঘৰত থকা নাৰিকল ভাগ এবাৰ দৰ্শন কৰি ল'ব লাগে। ইয়াৰ পিছৰ সংকেতটো হ'ল সপোনত সৰ্পদৰ্শন। সপোনত যদি বগা বা সোণোৱালী ৰঙৰ সাপ দেখা পায় তেন্তে ভাগ্য উদয় হোৱাৰ এয়া চমৎকাৰী সংকেত। ইয়াৰ পিছৰ সংকেত হ'ল চৰাইৰ বিষ্ঠা ত্যাগ। ভাগ্যৱানজনৰ গাধে চৰাইয়ে বিষ্ঠা ত্যাগ কৰে।
হঠাৎ প্রকৃতির মনোরম রূপ যদি আপনি দেখা পাইছে তেন্তে এয়া খুবই শুভ বলে ধরা হয়। যদি কাষতে বিল বা জলাশয় আছে তেন্তে তো আর কথাই নাই। ঘরখনের কোনোবা লোক যদি কৰবালৈ গৈ আছে তেন্তে ভুলতো পিছফালৰ পৰা মাত নিদিব। পিছফালৰ পৰা যদি মাত দিয়ে কোনফালে যাও বুলি এয়া কিন্তু একেবারে শুভ নহয়। বৰষুণৰ মাজতে যদি আকাশত সূর্যটো আপুনি দেখা পায় তেন্তে সেয়া খুবই শুভ। আপনার আর্থিক প্রগতির লক্ষণ সেয়া। শুই উঠিয়ে যদি কিবা বগা বস্তু যেনে দই বা গাখীর দেখিছে তেন্তে এয়াও খুবই শুভ বলে ধরা হয়। রাজপথে গৈ থকা হাতীটোৱে যদি আপনার ঘরের পদূলিত সুরডাল ওপরলৈ তুলিছে তেন্তে বুঝিব এয়া আপনার উন্নতির সংকেত। ইয়ার পিছৰ সংকেতটো হল ওলোটাকৈ কাপড় পিন্ধা। কেতিয়াবা আমি লড়ালড়ির কোবত ওলোটাকৈ কাপড় পিন্ধো। যদি দুবার এনেকৈ ভুলবশত আপুনি ওলোটাকৈ কাপড় পিন্ধে তেন্তে বুঝিব সোনকালেই ভাল সময় আপোনাৰ দুৱাৰত টুকৰ মাৰিবহি। যদি আপুনি কৰবালৈ যাবলৈ ঘৰৰ পৰা ওলাই আহিছে আৰু হঠাৎ যদি কিবা পাহৰি আহিছে বা পাহৰি অহা যেন অনুভৱ হয় তেন্তে বুজিব এয়া বেয়া সময় দূৰ হোৱাৰ সংকেত। ৰাস্তাত যদি চাৰিটা পাতৰ লক্ষ্মীযুক্ত মুদ্ৰা পায় তেন্তে সেয়া সদায় সযতনে ৰাখক, কাৰণ সেই মুদ্ৰাই আপোনাৰ ভাগ্য সলাই দিব পাৰে। যদি পথৰ কুকুৰে আপোনাৰ ঘৰত থাকিবলৈ আহে তেনেক্ষেত্ৰত কুকুৰটোক খেদি পঠিওৱা বা মৰাতকৈ এটুকুৰা আশ্ৰয় দিয়ক আৰু খাদ্যৰ যোগাৰ কৰি দিয়ক। বৰষুণৰ পিছত ভেকুলীয়ে তোৰতোৰালেও ভাল বুলি কোৱা হয়। পুৱাই পুৱাই যদি ৰাস্তাত কুঁহিয়াৰ দেখে তেন্তে সেয়া ধনলাভৰ সংকেত। বহুতেই কয় পঁইতাচোৰা দেখা বা পঁইতাচোৰাৰ মাত শুনাটো বেয়া দিন শেষ হোৱাৰ সংকেত। হাতলৈ ধন আহিলে সোঁহাতৰ তলুৱা খুব খজুৱায়। ঘৰৰ চৌহদত ঘৰ চিৰিকাৰ কলৰৱ খুবেই ভাল সংকেত বুলি গণ্য কৰা হয়। যদি সপোনত মা লক্ষ্মীৰ দৰ্শন পাইছে তেন্তে নিশ্চিতভাৱে আপোনাৰ আৰ্থিক লাভ হ'ব। সপোনত ভগৱানক দেখিলেও এয়া শুভ বুলি কোৱা হয়। মন্দিৰলৈ যোৱা দেখিলেও এয়া শুভ বুলি কোৱা হয়। ইয়াৰ অৰ্থ হৈছে ভগৱানৰ অসীম কৃপা আপোনাৰ ওপৰত আছে। ভগৱানক পূজা প্ৰাৰ্থনা কৰোঁতে প্ৰভুলৈ আগবঢ়োৱা ফুল বা নিৰ্মালি যদি আপোনালৈ সৰি পৰে তেন্তে বুজিব আপোনাৰ প্ৰাৰ্থনাত ভগৱান সন্তুষ্ট হৈছে আৰু আপোনাৰ মনোকামনা পূৰ্ণ হ'বলৈ গৈ আছে। যদি ক'ৰবাৰ পৰা বগা পাৰ চৰাই উৰি আহি আপোনাৰ ঘৰত আশ্ৰয় লয় তেন্তে বুজিব আপোনাৰ ভাল সময় আৰম্ভ হ'বলৈ গৈ আছে। ভাল সময় অহাৰ পূৰ্বে মানুহে বিভিন্ন ৰঙৰ পখিলা দেখা পায়। যদি আপুনিও বিভিন্ন ৰঙৰ পখিলা দেখিছে তেন্তে আপোনাৰো ভাল দিন সমাগত। এনেবোৰ সংকেত বাৰু আপুনি লাভ কৰিছে নেকি? যদি এনেবোৰ সংকেত আপুনি লাভ কৰিছে তেন্তে আপুনি সাৱধান। এনেবোৰ সংকেত লাভ কৰিলে আপুনি ভগৱানক মন দি পূজা প্ৰাৰ্থনা কৰক, কাৰণ আপোনাৰো ভাল দিন সমাগত। যদি এনে সংকেত পাইছে তেন্তে কমেণ্ট কৰি আমাক জনাবলৈ নাপাহৰিব। ভিডিঅ'টো যদি ভাল লাগিল অনুগ্ৰহ কৰি লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।